বন্ধু বান্ধৱীসকল, আজি আহকচোন কুটাই দুমুহা মাহৰ ভাজি এখন বনাওঁ। ৰঙালাওৰ সৈতে খুব সোৱাদ হয়। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ভাল লাগিলে ছাবস্ক্ৰাইব এটা কৰিব আৰু ভাল লাগিলে নিজৰ প্ৰফাইলত ছেভ কৰি থৈ দিব। কেতিয়াবা বনাই খাব পাৰিব। তাৰ বাবে মই মাহগুটি লৈছোঁ আৰু এডোখৰ ৰঙালাও লৈছোঁ। ৰঙালাওডোখৰ চফা কৰি ধুই মই এনেকৈ সমান সমান জোখত কাটি লৈছোঁ। বুকুখন কাটি পেলাই দিম, বাকলি থওঁ, যিহেতুকে ৰঙালাওটো কোমল, মই বাকলিৰ সৈতে বনাম। এনেকৈ ডখৰ ডখৰকৈ কাটি লৈছোঁ। নিজৰ ইচ্ছামতে কাটি ল'ব, খালি সমান জোখত কাটিব লাগে, সৰুৱে হওক বা ডাঙৰে হওক। খাবলৈ বিৰাট ভাল লাগে। বনোৱা পদ্ধতি সকলোৰে বেলেগ বেলেগ। মইনো কেনেকৈ বনাওঁ তাকেই আপোনালোকক দেখাইছোঁ। তেল গৰম হ'লত মই শুকান জলকীয়া কেইটামান ভাঙি দিছোঁ, লগতে দিছোঁ কালজিৰা। কালজিৰা এই ভাজিখনত দিলে খুব ধুনীয়া এটা সুগন্ধি ওলায়। লগত দিছোঁ এয়া পিঁয়াজ সৰহকৈ দি অকণমান ৰঙচুৱাকৈ মই ভাজি ল'ম। ৰঙচুৱা হৈছে, এতিয়া তেজপাত এখিলা দি দিছোঁ। এনেকৈ অকণমান সময় ভাজি অকণমান ৰঙচুৱা হোৱাৰ লগে লগে মই আদা নহৰু পেষ্ট দি দিছোঁ এচামুচ। এতিয়া দিম মটৰ, বইল মটৰ হয় আৰু মাহগুটিখিনি কেঁচাই হয়। বিলাহী এটা ডাঙৰ মই দীঘলীয়াকৈ কাটি কাটি দি দিছোঁ। 5 মিনিট সময় এনেকৈ লৰোৱাৰ পাছত এই মছলা দিছোঁ, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, জালুকৰ পাউডাৰ, গৰম মছলা পাউডাৰ, ৰেড চিলি পাউডাৰ, হালধি পাউডাৰ, সোৱাদ অনুসৰি নিমখ। এতিয়া আকৌ মই এনেকৈ 5 মিনিট সময় লৰাম। চাওকচোন, লৰোৱাৰ পাছত এতিয়া পানী অলপ দি মই কভাৰ কৰি দিম। যিহেতুকে মটৰ মাহখিনি সিজোতে অকণ সময় লাগে, মই 5 মিনিটৰ কাৰণে কভাৰ কৰি দিছোঁ। 5 মিনিট হৈ গ'ল। চাওকচোন, খুব ধুনীয়াকৈ সিজিলে। এতিয়াহে মই ৰঙালাওখিনি দিছোঁ। ৰঙালাওখিনি অকণমান দেৰি কৰি দিলে কি হয়, ৰঙালাওখিনি সিজে আৰু অকণমান ডখৰ ডখৰ লেখীয়া হয়, ভাল লাগে। ৰঙালাওটো আলতীয়া হ'ব লাগে, আঠা আঠা টাইপৰ, তেতিয়াই ভাল লাগে খাই ভাজিখন। আকৌ মই কভাৰ কৰি দিছোঁ 5 মিনিটৰ কাৰণে। খুব সোনকালে সিজে। এয়া চাওক, মোৰ ৰেডি হৈ গ'ল। এতিয়া মই মনোৰমৰ ঘিউ এচামুচ দি দিছোঁ। ঘিউ দিলে খুব ভাল লাগে গোন্ধটো। আপোনালোকে এনেকৈ দিবচোন ঘিউ অকণমান। এয়া মোৰ ৰেডি হৈ গ'ল। এই ভাজিখন ৰুটিৰ লগত, গৰমে গৰমে ভাতৰ লগত, পৰঠাৰ লগতো খাব পাৰি। আপোনালোকে এবাৰ বনাই খাই চাব, সোৱাদ ল'ব। আকৌ পুনৰ লগ পাম। আজিলৈ আহোঁ।